সামুলে তেরি লিলে আরে সিজা মুখত লৈ লৈ দিছে সিজা লিলিয়ে লৈ লবা বলে সিজা শরম নি আরে তোমারে শুনাই দি গ্রাইস শুনাই উঠো না দের হয়ে যায় তোমারা 5 মিনিট হলো তো 5 মিনিট एक घंटा से 5 मिनट बोल रही है। 5 मिनट सो रहे तुम। आधा घंटा हो गया 5 मिनट। ये है एक नंबर का चमची, मम्मी का चमची, और ये एक नंबर का चमचा, वही चमची, चमची, चमची का हाथ देखो, चमची देखो, चमची का खाली बेली रब चाहिए, पानी चल जाए। पीठ में बैठ के मसाज दे रहा है, मम्मी को मसाज दे रहा है। गुड मॉर्निंग एवरीवन। हुई उठिलु ठंडा रातिपा रातिपा उठिब एकदम मन ना जाए আৰু তাতে আজি উইকেণ্ড হয়, উইকেণ্ডত অলপতে শুব মন যায়, শুব নিদিয়ে। এনিৱেইজ, বহুতে কৈ থাকে ডেইলি ভ্লগছ লাগে। আজি ভাবিছোঁ আপোনালোকক লৈ যাম বা দেখাম আ নৰ্মেল ডে ইন আৱাৰ লাইফ। এনেই ৰাতিপুৱা আমি সদায় স্মুদি খাওঁ, তাতে কল থাকে, কেল থাকে, স্পিনাচ থাকে, বাট আজি জুচ বনাই আছে, কাৰণ মই এনেকৈ জুচ বা স্মুদি ডেইলি নাখালে মোৰ আইৰণৰ ডেফিচিয়েঞ্চি হয়। বেছিকৈ ইয়াতে ফ্ৰ'জেন ফুড খোৱা যায়, বস্তুবিলাকত আজিকালি কি থাকে একো নাথাকে, আজিকালি চব্জিবিলাকত হয়তো সদায় স্মুদি খাওঁ, তাতে গ্ৰীণ পাত থকা, আৰু নহ'লে বিটৰুট আৰু গাজৰৰ জুচ খোৱা যায়। চ' আজি জুচ খাম। এইফালে জুচ বনাই আছে। আজি আমি ব্ৰেকফাষ্ট কৰিব বাহিৰত গৈ আছোঁ। এনেই সদায় ঘৰতে ব্ৰেকফাষ্ট কৰোঁ, বাট বহুত দিন হ'ল ওলাই যোৱা নাই আমি, আৰু যিহেতু আজি উইকেণ্ড হয়, কোনোবা ঘৰত আছে, এইফালে লিপ গ্লছ লগাই আছে, আজি স্পেচিয়েল খাম। একদম স্পেশাল কি হো গিয়া ক্যাফে মে কি কি মিলতা হে বকওয়াস পতা নি ওই তো আমেরিকান স্পেশাল খাম বলে আমেরিকান স্পেশাল খাম ডু ইউ ওয়ান্ট হানি ফর ইওর পেপারকর্ন রাইস অর চিকেন পেপারকর্ন ইট কামস উইথ চিপস এন্ড ইউ কুড গেট বেক পটেটো স্যালাড ফ্রেশ ফ্রুট এন্ড আইল মেক দিস ক্যাপুচিনোস এন্ড ব্রিং দেম আউট ফর ইউ ওকে থ্যাঙ্ক ইউ সো মাচ চিয়ার্স দ্যাটস ফর মি There you go. And that's for him. Here you go. Thank you so Thank much. Thank you. Come, you need anything else? No, should be fine. All right, have a nice day. You too. Chicken sandwich. Types of chips, aru pasta. Aru sandwich, mac and cheese, aru chips. Logote olop salad. Pele hon hoto coffee are iman beya hoy nohoy. Moi ate tinita seni dilu. Seni hoy nai aru coffee tu to nai ekdom patol. Namot olop ekto na thake gakhir khai thaka jen lagise. পুরি আছে ইয়াতে ক্লাউডি হওয়ার আগত আমি দুটামান ফটো লোক। বহুত রোদ, রোদত মানে চকু মিলিব পারা নাই, বাট এনেকুৱা লাগিছে বহুত দিনৰ মূৰত এনেকৈ স্কিনত ধূপ লাগিছে, ৰ'দৰ তাপ লাগিছে, নহ'লে এই গোটেইকেইদিন ইমান মাহ হ'ল গোটেই ডাৱৰীয়া, এভৰি চিংগল ডে বিৰাট ভাল লাগিছে আজি। তো প্ৰব্লেমটো তোমাৰ হয় না? একচুয়ালি অঁ, মই ঘৰৰ পৰা নোলাওঁ। নে বল তোকে নাক মিলাকে উফ। এতিয়া আমি অলপ শ্বপিং কৰিব যাওঁ, মোৰ জিমত যোৱা কাপোৰ নোহোৱা হৈছে, জিমত যোৱা কাপোৰ ল'ব চাব যাওঁ অলপ, নাজানো ভাল লাগে নে নাই। আমি আহিছোঁ টি জে মেক্স, येलो व्हाइट पकड़ो और येलो येलो तो व्हाइट दो रख देती हूँ। ৱাও, এইকেইটাও বেয়া লগা নাই কিন্তু ন, বাট এইটো অলপ ওচৰৰ পৰা চালে নকলি নকলি গম পাই, চ ৰোজ গেটাই ঠিকে আছে। না নেই নে নাই একদম নেই বুদ্ধ কা লাগতে এইবিলাক সব মেড ইন ইন্ডিয়া। আৰু কিমান দাম হয়, দামটো কৈ আছো $17 মানে 1100-1200 মানে 1200। ও কেনেকুৱা ধুনীয়া গোন্ধ, হা ঠিক আছে, কেনচেল
আমি এটা অর্কিড লম জিমৰ কাপোৰ তেনেকে নাই মোক মেচিং ছেট লাগে এতিয়া আমি গৈ আছো ৱালমাৰ্ট তাতে অলপ গ্ৰোচাৰি শ্বপিং কৰিব আছে তাৰপিছত যাম ঘৰ বেবছ দেখো ই হোৱাইট ৱালা লেডি আচ্ছা লাগে প্লেইন হোৱাইট তুম হোৱাইট মে চিপকতি ৰাখো আচ্ছা লাগতা হে প্লেইন তুমি লাষ্ট টাইম ঝুট বলা থা না তুমি লাষ্ট টাইম ঝুট বলা থা তুমি গোল্ডেন স্প্রে পেইন্ট নহি মিলা ये सब क्या है झूठ बोलते हो ये कभी खाली नहीं होता है हमेशा आता है यहाँ पे मुख डी आई वाई कर गोल्डन स्प्रे पेंट लगे गोल्डन और व्हाइट लगे व्हाइट बहुत असर मत तुम्हारा DIY क्या होने वाला है आई वंडर ऐसा ना मेरा जूता में कलर करके रख दिया बकवास होता तुम कुछ भी कर सकती हो दिमाग खराब है तुम्हारा स्कूल में मारने वाला छड़ी देखा मार खाए हो खाई मम्मी से नहीं लिखा है ऐसे कैसे हो सकता है नीचे लिखा होगा अच्छा तुम DIY का जगह पे हो तो जल्दी से निकलो यहाँ से तो मेरा पैसा खत्म कर दो मैंने घर सजाम घर सजा बस्तु अलग चाहू इफाले बिराट धुनिया धुनिया बस्तु आछे ये अच्छा लग रहा है ना सेफाले सरु सरु केटा आछे एटाओ भाल लागिछे ললো হয় কিন্তু আমি অলরেডি অনলাইন কিনিলোয়ে এইফালে অনলাইন এক্সপার্ট খালি অনলাইন শপিং করে থাকে এইবিল চাই পেলে কেউ কিনব নিদিয়ে মো ও বাট বম্বস স্মল হে মিডিয়াম হিসা প্রিন্ট থাকা আলাদা দেখো অম্ব্রে देखो दोनों को एक साइज जैसा दिखा पता नहीं मैं कंफ्यूज हूँ या ललो आम तीनटा बजि गल शपिंग करते करते ये लैसे इतने एने के पे कर लगे सेल्फ सर्विस हिसाब देखा लगे हाँ एक खुआ बस ना केंडल लगे निकी केंडल नेक्स लड़ाई से तार कारण कि आनीस खुआ बस्तु तक हिसाब लगे সবকে মৰম লাগে উফ নেচ লৰাই তত পোৱা নাই তাক লাগে তাক কিবা লাগে কি লাগে কি লাগে কি লাগে এইটো বিৰাট ভাল লাগিছে মোৰ বিৰাট কিউট হয় ইয়ে বেডৰুমে ৰখা হয় না উফ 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 সদায় আমি এনেকৈ খোৱা বস্তু আনো যে সি বহুত ভাল পায় এনেকৈ পলিথিন খুচৰি মেচিং ছেট যোৰ ললো মানে বেলেগ বেলেগে কিনিব লাগে বেলেগ বেলেগে আছিলে শ্বেটশ্বাৰ্টটো অলপ ডাৰ্ক হয় বাট একো নাই অলমষ্ট ছেম পেণ্টটো বহুত কিউট লাগিছে মোৰ একদম লাইট কালাৰ ফালে মই এটা টমি হিলফিগাৰ টি শ্বাৰ্ট ললো লং স্লীভ টি শ্বাৰ্ট ইছ তাৰপিছত জিমৰ মেচিং ছেটটো নাপালোৱে এইফালে এইটো লৈছো এইটো ভাবিছো মই এনেকে অকল পিন্ধি ভাল নালাগে এইটো কাটি পেলাই শ্বৰ্ট বনাই এইখিনি দি টপ বনাই দিম ভাবিছো আজিৰ সবতকে কিউট বস্তু মোৰ এই ফ্ৰেমটো লাগিছে বিৰাট পিংক চিজাৰৰ ফেভৰেট কালাৰ আৰু সেয়াই ললো জোতা ললো এযোৰ এয়া জোতা প্লেইন হোৱাইট মোৰ বেলেগ কালাৰফুল হলে অলপ মানে মেচিং কৰোঁতে দিগদাৰ হৈ যায় সেইকাৰণে মই প্লেইন বস্তু ভাল পাওঁ ইয়ে হোৱাইট পেন তো ঠিক হে ইয়ে হোৱাইট কাপড়া কা পিলো লে তো ঠিক হে ইয়ে হোৱাইট বেডশ্বীট লে তো ঠিক হে মে পেনু তো নেহি হতামান হোৱাইট টি-শার্ট আছে বেলেগ কো নিকি নে হোৱাইট টি-শার্ট কা আবি এক বি নেহি দে ব্ল্যাক পেন আও টি-শার্ট চেঞ্জ কৰি থাকিলেও এনেকুৱা লাগে যে হদাই সেম কাপোৰ পিন্ধি আছে সেইকাৰণে মই কও অলপ বেলেগ কালাৰ তোমাৰ কাৰণে আজি মই ব্ল্যাক পিন্ধি আছো মোৰ কি বুলি কয় পেনটো বেছি ভাল লাগিছে পেণ্টটো লাইট কালাৰৰ কিউট হয় যেনিবা দুটা দুটা পকেট আছে কমফি কাপোৰ পিন্ধি মই বহুত ভাল পাওঁ আৰু তাতে মেচিং ছেট এতিয়া চলি আছে যেনিবা টাইপৰ কাপোৰ বেছি ফ্লাইটত পিন্ধিবৰ কাৰণে লাগে আৰু নহ'লে বা লং জাৰ্ণি কৰি কমেণ্ট কৰি জনাব তলত কেনেকুৱা লাগিছে তুমি কেঁচা লাগা কেঁচা লাগে কি ইণ্ডিয়াকে ট্ৰেইন মে বেট কে কৈ জানে বালি হ ক্যা সমঝানা ক্যা চাহতে হো তুম লিলি ওচৰ আহিলে তাৰ হিংসা লাগে লিলি ওচৰ আহিলে What was that? Oh, my
मैंने कैमरा में ले लिया इसको मुफ्त लोई तो ये जिससे लिलिया लोई लोगा बोले सीधा शर्म नहीं आ रही तुम्हारा सुनाई दिख रहा है सुनाई को छुपाओ सेंसर लगा देगा मुझे लगता है YouTube हाँ अगर ये कुछ चीज़ आ रही है सुनाई इतिहास अब अपने काम से অলপ ঘৰ সজাই আছো বহুতে কৈছে হোম টুৰ দিব কাৰণে আমাৰ ইফালে আছিলে বেডৰুম আমি ইফালৰ পৰা বেডৰুম এইটো চাইডে শিফট কৰিছো ৰিসেন্টলি ইফালে এটা ৰুম আছে হোপফুলি নেক্সট ভিডিওটো আমাৰ বেডৰুম ডেকৰ ভিডিও আহিব আমি এতিয়া খাম ৰবাব টেঙা ইফালে ৰবাব টেঙা কাটি ধুনীয়াকৈ ওলাই আছে ৰবাব টেঙা মোৰ লাগতে পক গৈছে দাদা হ্যাঁ বহুত দিনৰ আগতে আনা খোৱা হোৱা নাছিলে সেইকাৰণে টেঙা বস্তু ইমান ভাল পাই ন টেঙা আৰু জ্বলা বস্তু খাই মই বহুত ভাল পাওঁ টেঙা বস্তু বুলি ক'লেই মোৰ মুখত একদম পানী আহে এই দুটা জলকীয়া দি দিওঁ ইয়াতে হৈ গ'ল জলকীয়া তাৰপিছত দি দিম অলপ বগা নিমখ তাৰপিছত দিম অলপ গৰম মছলা মাষ্টাৰ্ড অইল চেঙে ক'লা নিমখ ইয়াম ক'লা নিমখ লাগে মানে নহ'লে নহ'ব অ' ধনিয়াও আছে ধনিয়াও দিব পাৰিম জলকীয়া চোৱা অলপ এতিয়া দি দিম ধনিয়া অলপ দি দিম চেনি বহুত মিঠা হে ক্যা বহুত মিঠা বোলে কাৰণে নামত অলপ চেনি দিম আৰু বেছিকৈ নিদিওঁ মুখত পানী আহিছে টেঙা টেষ্টটো অলপ কমকৈ ওলাইছে সেইকাৰণে অলপ নেমু দি দিছোঁ যিহেতু আমি এতিয়া টেঙা খাম আৰু কিবাকিবি খাই আহিলোঁ চিজাৰতে একো খাব পোৱা নাই চ' ইহঁতক অলপ ট্ৰিট দি দিওঁ নহ'লে বেয়া পাব লিলি গ লিলিয়ে একো ট্ৰিক্স নকৰে চিগাৰেটৰ নিচিনা লৈ আছে একদম এইফালে লেঠা কাৰ্পেট লাগে ডাঙৰ কামিয়া সৰু কাৰ্পেটত নাখায় তাই ডাঙৰ আৰু চিজাৰ কিয় তই চৈতান পোৱালি কিয় খাব তাই তাতে বহি ধুনীয়াকে মানে সৰু কাৰ্পেটত নাখায় ডিমাণ্ড খানি কামান নে কৰে ইচকো ই কেছে হ' গিয়া পেট চেট খৰাব হৈ গিয়া ইচকা চিজা গক আমাৰ ৰবাব টেঙা ৰেডি আৰে চব লাগে ইয়াক ধুনীয়া ক'লা নিমখৰ গোন্ধ আৰু নেমুৰ গোন্ধ ৰখি থাকিব পাৰা নাই এতিয়া খাওঁ লিলিৰো অলপ বাগৰি দিলো চফাত এনেকুৱা টোপনি আহিল নহয় এনেকুৱা ধুনীয়া টোপনি আহিল শুই গলো কিতা দেৰি চৰিমে দুঘণ্টা চলি এতিয়া মোৰ বাহন দুটাক ডিনাৰ দিব লাগে ডিনাৰ দিওঁ ইচকো কিয় বিধোৱা বনাকে ৰখা তুমনে ইচকা চেইন কিদৰ গিয়া নে কলৰ মম্মীকো কৈছো ই বহুত বেয়া মৰম নকৰে তাক খালি খাব লাগে খালি খাব লাগে এয়া দি দিম লিলি আৰু এয়া দি দিম চিজাৰ লিলি লিলি কে লিয়ে হে আৰু ইটা চিজাৰ কে লিয়ে হে চিজাৰে বহুত ঘপা ঘপকৈ খাই দিয়ে জলদি জলদি সেইকাৰণে তাক এনেকৈ আমাক ডক্টৰে প্লেটত দিব দিছে নহ'লে তাৰ গলত লাগি যায় এতিয়া চিজাৰে আমাক প্ৰে কৰি দেখাব প্ৰে ছেটাৰডে চানডে আমাৰ লেজিয়ে যায় অৱশ্যে হয়তো আমাৰ ফ্ৰেণ্ডছ আহে নহ'লে আমি ক'ত ওলাই যাওঁ ছেটাৰডে চানডেটো একদম পূৰা লেজি যায় আমি টিভি চাওঁ গোটেই দিন টিভি চাওঁ আৰু নহ'লে মই শুওঁ বেছিকৈ প্ৰলয় মুভি চায় এখন নহয় দুখন তিনিখন চাৰিখন মুভি বেক টু বেক চায় আৰু মই শুই থাকোঁ আজি আমি ৰুটি আৰু চিকেন স্পেচিয়েল থালিত খাম দেখাই আছোঁ মই এক মিনিট এয়া আমি লাষ্ট টাইম জৰ্জিয়া যাওঁতে ৰুলিকাহঁতৰ ঘৰত যাওঁতে থালি কিনি আনিছিলোঁ ইণ্ডিয়ান দোকানৰ পৰা ইয়াতেতো নাপায় এয়া দেশী থালি আজি একদম হোটেলৰ নিচিনা ধাবা ষ্টাইলত খাম
हाँ तुम तो मना कर रहे थे लाने के लिए। मैं जरूर जरूर सिगरेटी लाई, तुम्हें तो नहीं चाहिए था खाली, तुम मत खाना मैं खाऊंगी अकेले। याते बनाम मोहने के बेसि नाथे বেলা চেলনাৰ চিষ্টেম নাই আমাৰ, এনেকৈ আমি ইয়াতে বেঞ্চ টপত ওলাই লওঁ আৰু ইয়াতে এনেকৈ ৰুটি বেলিম মই। মানে আমাৰ ৰোল কৰা এইটো আছে, এইটো আছে আমাৰ লগত, তাৰে তলৰ সেইটো নাই। চ' আমি বেঞ্চ টপত ডাইৰেক্ট এনেকৈ ওলাই কৰোঁ, ডেটছ দ্য পইণ্ট। ও বলনা চাতি থিমে একচুৱেলি 4-5 ৰুটি বনাম বুলি ভাবিছিলোঁ, কিন্তু পানী দি দি ইমান বেছি হৈ গ'ল। আগ মুন কে পানি ডালা, তুম ভি তো থে সাইড মে, তুমনে কিউ মানা নি কিয়া? মে সোচা তুম এক্সপার্ট হো, তুম চিল্লাও এজে রুটি বনায় অবস্থা বেয়া হই যায় মোর হতে। টি-শার্ট তো সাও এপ্রন চাইয়ে তুম, বগা টি-শার্ট হোয়াইট হই গেছে, পুরো বগা টি-শার্ট হোয়াইট হই গেছে। ও কলা টি-শার্ট, কলা টি-শার্ট বগা হই গেছে, মো মাথা তো বেয়া, মই কিবা কল কল কখনই ময়ও জানু। হ্যাঁ বগা কলা জাননি আমি কোনসি বড়ি বাত। আচ্ছা তুমি এই যে বাংলাতে বলো তো বলো। ও ইয়া তো ভুলে গই, রুকো না বলতি হু, রুকো। কালো টি-শার্ট সাদা হয়ে গেছে, জেজি ভাই ভাইকে হাই বলি কই দে। হাই কো দিছে, হাই কুকু, হাই কুকু। এটা কই উঠিছা? পানী অলপ বেছিকে হৈ গ'ল, একো নাই কাৰণ মই চিকেন বেছিকে নাখাওঁ, গুড়া খাওঁ। চ' এনেকে এয়া লৈছোঁ অলপ চেলাড, তাৰপিছত চিকেন কাৰী আৰু এইফালে অলপ আচাৰ লৈছোঁ আৰু ৰুটি। সব সহি সহি মাত্ৰা এনেবা জখা মে বলা না গাড়া বলা জবি হো, এনেকে থালিত খালে এখন বেছিকে হোটেলৰ ফিলিংটো আহিছে ন, ধাবাগা ধাবাগা ফিলিং। মে কোৱালিটি ইমান দিদ্দাৰ যে কৰে নহয়, ও ধনিয়া নহি লাই, ধনিয়া ধনিয়া লেকে আতি হো, কাটি থৈ দিছোঁ, ধুনীয়া আনিব পাহৰি গ'লোঁ। লিলি গৈ দেখুৱা, ইয়ে লওঁ থোৱা ধুনীয়া। ঠিক আছে আমি খাই লওঁ, পিছত কথা পাতি আছোঁ। বিৰাট ভোক লাগিছিলে, ভাগৰো লাগিছে লাহেকে। এতিয়া মই গা ধুব যাওঁ, গা ধুই পেলাই শুই যাম। এনেকৈ বিছনা যোৱাৰ আগত কেতিয়াবা কেতিয়াবা এনেকৈ গা ধুই ভাল লাগে, বিৰাট ৰিলেক্সিং ফিল হয়। আৰু আজি যিহেতু ভাগৰি আছোঁ, আই হোপ আপোনালোকৰ ব্লগটো চাই ভাল লাগিলে। ভিডিঅ'টো লাইক কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব এতিয়ালৈকে যদি কৰা নাই, আৰু তলত গৈ কমেণ্ট কৰিব। নেক্সট ভিডিঅ' আমি বেডৰুম ডেকৰ দিব ট্ৰাই কৰিম, তাৰপিছত দুটামান ভিডিঅ' যোৱাৰ পিছত হোম টুৰ ভিডিঅ' দিম। চ' গেট এক্সাইটেড এণ্ড ভিডিঅ'জবিলাক প্লিজ শ্বেয়াৰ কৰিব নাপাহৰিব। আপোনালোকে শ্বেয়াৰ কৰিলে, কমেণ্ট কৰিলে আৰু ধুনীয়া ধুনীয়া ভিডিঅ'জ বনাব উৎসাহ পাই থাকোঁ। চ' ভিডিঅ'জবিলাক ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব, এণ্ড আমি আপোনালোকক নেক্সট ব্লগটোত লগ পাম। বাই গাইজ। সবকে প্রথমতে মই এয়া শাওয়ার জেল দি দিম, বেছি নিদিওঁ, অলপে দিম, কারণ এইটো একচুয়াল গা ধোয়াটো নহয়, জাস্ট রিল্যাক্স করব কারণে অলপ লাগে, আগতে গা ধুইছোঁয়ে। সো এইটো আধা পেকেট খুলিছোঁ, ইয়াতে গুড়া গুড়া কিবা আছে, সেইখিনি নহলে পৰি যাব, সেইকাৰণে পেকেট আধা খুলি থৈ দিছোঁ। সেইকাৰণে এইটোক বাদ বম বুলি কয়, পুৰা এনেকৈ বমৰ নিচিনা ফুটি ফুটি ওলাই থাকে, শেষ নোহোৱালৈকে এনেকৈয়ে ওলাই থাকিব। আৰু বিৰাট ধুনীয়া গোন্ধ ওলায়, ইয়াতে চল্ট আৰু কিবা কিবি থাকে, বডিৰ স্কিনৰ কাৰণেও ভাল হয়। ও বিৰাট আৰাম লাগে, এনেকৈ উমলা গৰম পানী, তাৰপিছত এনেকৈ কেতিয়াবা টেনশ্যন হৈ থাকিলে বা এনেই মন চন বেয়া লাগি থাকিলে এনেকৈ অলপ গান লগাই মই ইয়াতে 1 ঘণ্টামান বহি কিবা কিবি ভাবি থাকোঁ, মাইণ্ড একদম ফ্ৰেছ হৈ যায়, বিৰাট ভাল লাগে। কিন্তু পানী ৱেষ্ট হয় বুলি সদায় নকৰোঁ তেনেকৈ।